সাতখৰো অধিক হিন্দু শিশুই শিক্ষা লৈছে মাদাৰছাত, প্ৰকাশ পাইছে ভয়ংকৰ তথ্য। কিয় হিন্দু শিশুই ইছলামিক শিক্ষা গ্ৰহণ কৰিছে? উন্মোচন হোৱা এই তথ্যই আচৰিত কৰিছে সকলোকে। উত্তৰাখণ্ডত চলি থকা মাদাৰছাসমূহৰ পৰা পোহৰলৈ আহে এই খবৰ। উত্তৰাখণ্ডত 30খন মাদাৰছাত অধ্যয়ন কৰি আছে 749জন হিন্দু ছাত্ৰই। উত্তৰাখণ্ড মাদ্ৰাছা শিক্ষা পৰিষদে এই প্ৰতিবেদন ৰাষ্ট্ৰীয় শিশু অধিকাৰ সুৰক্ষা আয়োগলৈ প্ৰেৰণ কৰে। আয়োগে উত্তৰাখণ্ড চৰকাৰলৈ এখন পত্ৰ লিখি এই সন্দৰ্ভত উদ্বেগ প্ৰকাশ কৰে। ৰাজ্যখনৰ মাদ্ৰাছাসমূহত 700ৰো অধিক হিন্দু শিক্ষাৰ্থীয়ে ইছলামিক শিক্ষা গ্ৰহণ কৰি আছে আৰু ইয়াৰ কাৰণ হৈছে উত্তৰাখণ্ডৰ বহু অঞ্চলত হিন্দু শিশুৰ সংখ্যা কম হোৱা বাবেই চৰকাৰী বিদ্যালয়সমূহ বন্ধ কৰি দিয়া হৈছিল। তেনে পৰিস্থিতিত তাত খোলা হৈছিল মাদ্ৰাছা, যাৰ বাবে হিন্দু শিশুসকলে ইছলামিক শিক্ষা গ্ৰহণ কৰিবলৈ বাধ্য হৈ পৰে। এই অঞ্চলসমূহত চৰকাৰী প্ৰাথমিক বিদ্যালয়ৰ অভাৱ, কিয়নো কম শিশুৰ বাবে ইয়াত চৰকাৰী বিদ্যালয়সমূহ বন্ধ কৰি দিয়া হয় আৰু মুছলমানৰ সংখ্যা লাহে লাহে বৃদ্ধি পোৱাৰ সমান্তৰালকৈ বৃদ্ধি পায় মাদ্ৰাছাৰ সংখ্যা আৰু হিন্দু শিশুসকলে নামভৰ্তি কৰিবলৈ লৈ মাদ্ৰাছাত। আৰু 700ৰো অধিক হিন্দু শিশুই মাদ্ৰাছাত তালিম লৈ থকা এই ভয়ংকৰ তথ্য এতিয়া আচৰিত কৰিছে দেশবাসীক। News desk, Time 8.